নমস্কাৰ মৰমৰ অকণিহঁত মই বৰ্ণালী ঐ শইকীয়া বাইদেৱে তোমালোকলৈ লৈ আহিছো তোমালোকৰ স্পন্দন পাঠ্যপুথিখনৰ সাত নম্বৰ অধ্যায়ৰ আঠ নম্বৰ অংশটি ইতিমধ্যে আমি সাতটা অংশ শিকি আহিলো নহয়নে এই অংশকেইটা নিশ্চয় তোমালোকে বুজি পালা এতিয়া আহাচোন আঠ নম্বৰ অংশটোত কিনো আছে চাওঁ প্ৰথমতে আছে দুই নম্বৰ ঘৰ অৰ্থৰ লগত মিলোৱা এতিয়া কি কৈছে শব্দ আৰু অৰ্থ দিছে নহয়নে বাওঁফালে শব্দ আৰু সোঁফালে অৰ্থ আমি এতিয়া বাওঁফালৰ পৰা সোঁফালে মিল থকা অৰ্থটো লগত আঁচ টানি মিলাম এতিয়া চাওচোন আহা শব্দ কেইটানো কি কি দিছে চলাত কৌতুহল সোনকালে উলাহতে আৰু অৰ্থসমূহ দিছে শীঘ্ৰে বেগতে আনন্দতে পাত পাতকৈ বিচৰা জনাৰ আগ্ৰহ নহয়নে এতিয়া আমি আস্থানি মিলাও আহা চলাঠ চলাঠ মানে কি পাত পাতকৈ বিচৰা তাৰ পাছতে চোৱাচোন কৌতুহল কৌতুহল মানে কি যিকোনো এটা কথা জানিবৰ বাবে আগ্ৰহ প্ৰকাশ কৰা গতিকে কি হব তাৰ অৰ্থটো জনাৰ আগ্ৰহ মানে শীঘ্ৰে নহয়নে তেতিয়া আমি কত আস্থানি মিলাম এইয়া তাৰ পাছত উলাহতে উলাহতে মানে ফূৰ্তিত থকা বা আনন্দতে আনন্দত থকা গতিকে আমি কত মিলাম এইয়া দেখিছানে গতিকে তোমালোকেও তোমালোকৰ পাঠ্যপুথিত এনেধৰণেৰে মিলাবা এইবাৰ চাওঁ আহাচোন কিনো আছে পাঠটোত থকা এক বচন আৰু বহু বচন বুজোৱা পদবোৰ বিচাৰি উলিয়াই ভাগে ভাগে লিখা আৰু বচন বুজোৱা শব্দাংশৰ তলত আচ টানা আমিতো ইতিমধ্যেই পাঠটি পঢ়ি আহিছিলো নহয়নে আগত আগৰ পাঠটি আমি অম্লানহঁতৰ বিষয়ে পঢ়ি আহিছিলো নহয় মনত আছে তোমালোকৰ তাৰ পৰা আমাক কি কৰিছে একক বচন আৰু বহু বচন বুজোৱা পদবোৰ বিচাৰি উলিয়াই লিখিব দিছে আৰু এটা উদাহৰণ আমাক দি দিছে অম্লান অম্লানহত নহয়নে আৰু তোমালোকে বিচাৰাচোন তোমালোকৰ পাঠত কি কিনো পোৱা মই ইয়াত কিছুমান লিখি দিছো তোমালোকে চোৱাচোন মই কি কিনো লিখিছো কি কি লিখিছো পেহী পেহীহত তেওঁ তেওঁলোকেও তোমালোকৰ বিচাৰিবাচোন আৰু পোৱা নেকি তোমালোকে এনেকুৱা ধৰণৰ এক বচন আৰু বহু বচন থকা পথ নিশ্চয় বিচাৰি পাবা এইবাৰ চাও আহাচোন কিনো আছে ইয়াত কি কৈছে তলৰ তালিকাখন পূৰ কৰা ইয়াতে বাওফালে এক বচন দিছে আৰু সোঁফালে বহু বচন দিছে বাওঁফালে যদি এক বচনৰ শব্দটো আছে আমি সোঁফালে বহু বচন লিখিব লাগিব বা বহু বচনৰ শব্দটো লিখি থোৱা আছে যদি আমি এক বচন লিখিব লাগিব এতিয়া কি কি আছে চোৱাচোন এক বচনত মই আৰু তেতিয়া বহু বচনত কি হব মইতো যদি বহু বচনত লিখো তেতিয়া কি হব আমি নহয়নে তাৰ পাছতে আছে বহু বচনত তোমালোক এতিয়া তোমালোক বুলি কৈ দিছে বহু বচনত এক বচনত কি হব তেতিয়া তুমি তাৰ পাছত চোৱাচোন এক বচনত আপুনি আছে গতিকে বহু বচনত কি হব কোৱাচোন আপোনালোক এইফালে চোৱা তেওঁ বহু বচনত কি হব তেওঁলোক নহয়নে এইফালে বহু বচনত দি থোৱা আছে তহঁত গতিকে এক বচনত কি হব তই নহয় জানো তাৰ পাছত চাও আহাচোন কিনো আছে সি বহু বচনত কি হব সিহঁত সিহঁত নহয়নে মৰমৰ অপনিহঁত তোমালোকেও এনেধৰণেৰে লিখিবলৈ যত্ন কৰিবা এইবাৰ চাও আহাচোন বাক্য ৰচনা কৰা তোমালোকৰ পাঠ্যপুথিত কিছুমান বাক্য দিছে আৰু সেই বাক্য ৰচনা কৰিব দিছে আৰু এই শব্দকেইটা যে কেইটা নাচি বাগি মই ইয়াতে চিন দি দিছো তোমালোকক নাচি বাগি খোৱা বোৱা ঢেক ঢেককৈ গুণগুণাই এই চাৰিটা শব্দসমূহৰ বাক্য গঠন কৰিবলৈ দিছে মই এটা এটা বাক্য লিখিছো তোমালোকে এই বাক্য কেইটাৰ উপৰিও আৰু বেলেগ বাক্য় গঠন কৰিবলৈ চেষ্টা কৰিবা প্ৰথমতে চোৱাচোন নাচি বাগি আনন্দতে মানুহজনে নাচি বাগি আছে এটা বাক্য় হল তোমালোকে বেলেগ এটা বাক্য় লিখিবলৈ যত্ন কৰিবা তাৰ পাছত চোৱাচোন খোৱা বোৱা সময়মতে খোৱা বোৱা কৰিব লাগে তাৰ পাছত আছে কি ঢেক ঢেককৈ সি ঢেক ঢেককৈ হাঁহি আছে তাৰ পাছত আছে গুণ গুণাই ভোমোৰাটোৱে কাণৰ ওচৰত গুণ গুণাই আছে মই এটা এটা বাক্য লিখি দিছো তোমালোকে এই বাক্য কেইটাৰ উপৰিও বেলেগ বাক্য গঠন কৰিবলৈ চেষ্টা কৰিবা আৰু তোমালোকে নিশ্চয় পাৰিবা এইবাৰ চাও আহাচোন কিনো আছে সম্প্ৰসাৰণ কৈছে ইয়াত ভাবো আৰু লিখো আহা কিছুমান প্ৰশ্ন দিছে সেই প্ৰশ্নসমূহ ভাবি লৈ আমাক লিখিব দিছে ক নম্বৰ প্ৰশ্নটোত কি আছে গছৰ গুৰিত জাবৰ জোথৰ দিলে কি হয় ভাবাচোন গছৰ গুৰিত জাবৰ জোঁথৰ দিলে কি হয় সেই জাবৰ জোথৰসমূহ গেলি পচি হয় নহয়নে আৰু গছজোপাই পুষ্টি লাভ কৰে এতিয়া আমি এই প্ৰশ্নৰ উত্তৰটো এনেধৰণেৰে লিখিম গছৰ গুৰিত জাবৰ জোথৰ দিলে সেয়া গেলি পচি সাৰ হৈ গছজোপাক পুষ্টি দিয়ে তাৰ পাছত চাও আহাচোন কিনো আছে নম্বৰ চাবি পাত নাপালে তেওঁলোকে কি কৰিলেহেতেন এতিয়া মনত পেলোৱা অমলানহতৰ কাহিনীটোলৈ বনভোজলৈ এদিন পাঠটিলৈ তাত যে চাব পেহাকে অম্লানৰ পেহাকে যে চাবি পাত বিচাৰি পোৱা নাছিলে তেতিয়া কি কৰিলেহেঁতেন বাৰু তোমালোকে নিজেই ভাবাচোন যে কি কৰিলেহেঁতেন যদি চাবি পাত নাথাকিলহেতেন তাতেই থাকিলহেতেন নে নে মেকানিক কৰবাৰ পৰা বিচাৰি আনিলেহেঁতেন নে নে কি কৰিলহেতেন বাৰু ভাবাচোন তোমালোকে নিজেই ভাবি তোমালোকৰ সমনীয়াৰ লগত কথা পাতিবা কোনেনো কি কথা ভাবিছা এজনে আনজনৰ লগত আলোচনা কৰিবা তাৰ পাছত চাও আহাচোন চাবি পাত হেৰুৱাৰ সময়ত তাত থাকিলে তুমি কি কৰিলা হেতেন এতিয়া তোমালোকে ভাবাচোন চাবি পাত যদি হেৰুৱাৰ সময়ত সেই অম্লানহতৰ লগত তুমিও থাকিলা হেতেন তেতিয়া কি কৰিলা হেতেন বাৰু ভাবাচোন আৰু ভাবি নিজৰ তোমালোকৰ বহীত লিখিবলৈ যত্ন কৰিবা আৰু সমনীয়াৰ লগতো আলোচনা কৰিবা তাৰ পাছত চাও আহাচোন কিনো আছে কি কৈছে অম্লানৰ লগত কাৰ কি নম্বৰ মতে লিখা ইয়াত দেখিছানে ছবি সমুধ দি থোৱা আছে এয়া অম্লান আৰু এই ছবিসমূহ অম্লানৰ লগতনো কি সম্পৰ্ক লিখিব দিছে আমি চাওচোন আহা কি কিনো সম্পৰ্ক আছে প্ৰথমতে চোৱাচোন তোমালোকে এইটো অমলান এইয়া কোন হয় বাৰু শান্তা নহয়নে অমলানৰ কোন হয় ভনীয়েক আৰু এয়া কোন হয় অমলানৰ আইতা নহয়নে আমি ছবিখন দেখিয়ে গম পাইছো নহয় জানো আৰু এয়া কোন হয় অম্লানৰ খুৰা বা অ দেখিছানে আমি ছবিখন দেখি গম পাইছো নহয় এয়া অম্লানৰ কোন হয় চাৰি নম্বৰত কোৱাচোন কোন হল অমলানৰ ককা তাৰ পাছতে পাঁচ নম্বৰত অমলানৰ কোন হয় এই ব্যক্তিজন এইয়া হল অম্লানৰ দেউতা আৰু এয়া হল অমলানৰ মা তোমালোকেও তোমালোকৰ পাঠ্যপুথিখনত এনেধৰণে সম্পৰ্কসমূহ বিচাৰি উলিয়াই লিখিবা তাৰ পাছত চাওঁ আহাচোন কিনো আছে এতিয়া কৈছে কি কা কি বুলি সম্বোধন কৰে আচ টানি মিলোৱা আমি যে আমাৰ সম্পৰ্কীয় মানুহ বিলাক এটা সম্বোধন মাত সম্বোধন কৰি মাতো নহয় নহয় জানো মামা মামী খুৰা পেহা পেহী নহয় জানো এতিয়া ইয়াতে কি কৰিছে বাওঁফালে আছে বাওঁফালে পৰা সুফালৰ লগত সেই সম্বন্ধসমূহৰ লগত মিলাব লাগিব বাওঁফালে আমাক দিছে মাকৰ বায়েক আৰু মাকৰ বায়েকক কিনো কয় কি বুলি মাতে সম্বোধন কৰে সোঁফালে লিখি থোৱা আছে আৰু আমি কি কৰিব লাগিব আস্তানী মিলাব লাগিব আহাচোন চাওঁ আস্তানী মিলাই মাকৰ বায়েক কি কয় বাৰু মাকৰ বায়েকক জেঠাই বা জেঠী গতিকে এইয়া এতিয়া কোৱাচোন মাকৰ ভনীয়েক তোমালোকৰ মাৰ ভনীক ভনীয়েকক তোমালোকে কি বুলি মাতা মাহী নহয়নে গতিকে আমি আস্তানী মিলাই দিম দেউতাকৰ ভনীয়েক তোমালোকৰ দেউতাৰ ভনীয়েকক তোমালোকে কি বুলি মাতা পেহী গতিকে আমি আস্তানী ইয়াত মিলাই দিলো তাৰ পাছত চোৱাচোন পেহীয়েকৰ গিৰীয়েকক এতিয়া তোমালোকেতো পেহী বুলি মাতিলা নহয়নে আৰু পেহীৰ গিৰিয়েকক তোমালোকে কি বুলি মাতা পেহা নহয় জানো গতিকে আমি আস্থানী মিলাই দিলো মাকৰ দেউতাকক দেউতাকক তোমালোকে কি বুলি মাতা ককা নহয় জানো গতিকে আমি ইয়াক আস্থানী মিলাই দিলো তোমালোকেও তোমালোকৰ পাঠ্যপুথিত এনেধৰণেৰে আস্থানী মিলাবলৈ যত্ন কৰিবা মৰমৰ অকণিহঁত এই অংশটি ইমানতে সামৰিছো আগন্তুক দিনত এটি নতুন অংশ লৈ পুনৰ আহিম ধন্যবাদ